কংগ্ৰেছৰ এজন সাংসদো আহি আছে বিজেপিলৈ। চাৰি পাঁচ দিনৰ ভিতৰতে বিজেপিত যোগদান কংগ্ৰেছ সাংসদৰ। বিধায়ক কেইবাজনো ইতিমধ্যেই গ'ল আৰু কেইবাজনেও যাবলৈ শাৰী পাতি আছে। তাৰ মাজতে এইবাৰ বিজেপিলৈ আহি আছে এজন কংগ্ৰেছ সাংসদ। নিৰ্বাচনৰ পূৰ্বেই তেওঁ বিজেপিলৈ আহিব, দলে প্ৰাৰ্থিত্ব ঘোষণা কৰালৈকে অপেক্ষাই নকৰে। দিছপুৰত আজি দায়িত্ব সহকাৰে এই কথা ঘোষণা কৰিলে জ্যেষ্ঠ বিধায়ক প্ৰশান্ত ফুকনে। এজন সাংসদ অতি কমেও চাৰি পাঁচ দিনৰ ভিতৰত এজন সাংসদ ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব অতি সোনকালে, এই কথাটো মই আপোনালোকৰ আগত আজি খুব দৃঢ়তাৰে কৈছোঁ। কথা চহকী বিধায়ক ফুকনৰ স্পষ্ট কথা, কংগ্ৰেছত কায়েতৰ মাজত কোনো থাকিব বিচৰা নাই, সকলোৱে বিজেপিৰ কোমল দলিচা বিচাৰিছে। এটা দলৰ যদি আগত যেতিয়া কাঁইট থাকে, কাঁইট গচকিবলৈ কোনো নাযায়, সদায় কপা গচকাৰ এটা চিন্তা চৰ্চা কৰে। বিজেপিৰ আগত এটা কপা আছে, কোমল কোমল হৈ আছে, এই বিজেপিলৈ যাবলৈ ওলাইছে। সিমানতে ক্ষান্ত নাথাকি ফুকনে ক'লে, দুদিনমানতে আৰু চাৰি পাঁচজন কংগ্ৰেছ বিধায়কে AIUDFলৈ গতি কৰিব। আৰু চাৰি পাঁচজন বিধায়ক অতি সোনকালে AUDFলৈ যাব, এই কথাটো মোৰ ওচৰত খবৰ আছে। প্ৰশান্ত ফুকনৰ এই দাবীৰ পিছতে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই ক'লে, সাংসদ বিধায়ককে ধৰি বহু বাঘা বাঘা কংগ্ৰেছ নেতাই বিজেপিৰ সৈতে যোগাযোগত আছে। বিভিন্নজনে যোগদান মানে আমাৰ লগত যোগাযোগ ৰাখি আছে, আমি কিমানক যোগদান কৰিব পাৰোঁ সেইটোৱে ডাঙৰ কথা। সাংসদ বুলি নকওঁ আমি, সাংসদ বিধায়ক আৰু বহুত ডাঙৰ ডাঙৰ নেতা আছে, আজিতো বহুতখিনি আহিল। কংগ্ৰেছে অস্বীকাৰ কৰিছে এনে কোনো সম্ভাৱনা। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ স্পষ্ট কথা, কংগ্ৰেছৰ আৰু কোনো সাংসদ বা বিধায়ক বিজেপিলৈ নাযায়। আমাৰ সাংসদ যোৱাৰ তথ্য মোৰ হাতত নাই, বিধায়ক UDFত যোৱাৰ তথ্য নাই, এইবিলাক তেখেতে মনে সজা কথা কৈ পেলাই পৰিৱেশটো খেলি মেলি কৰিব বিচাৰিছে। কংগ্ৰেছৰ সাংসদ মাত্ৰ তিনিজন, গৌৰৱ গগৈ, আব্দুল খালেক আৰু প্ৰদ্যুৎ বৰদলৈ। ইয়াৰে কোনজনে বিজেপিৰ সৈতে আৰম্ভ কৰিছে যোগাযোগ? নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত গৌৰৱ গগৈ এক সুবিধাজনক স্থিতিত আছে দলটোত, তেওঁ বিচাৰিলেই যোৰহাট, কাজিৰঙা কিংবা নগাঁও সমষ্টিত প্ৰাৰ্থিত্ব পাব। খালেকৰ সমষ্টিৰ যি জনগাঁথনি তাত বিজেপিত তেওঁৰ ভাত নিসিজে। তেন্তে ফুকন আৰু কলিতাই কোৱা এই সাংসদজন বৰদলৈ নেকি? কাৰণ গৌৰৱ গগৈৰ বাবে তেওঁহে ক্ষোভিত হৈ আছে নগাঁৱত প্ৰাৰ্থিত্ব নাপাব বুলি। ফুকনৰ এই দাবীৰ সত্যতাৰ বাবে আমি নিশ্চয় আৰু কেইটামান দিন অপেক্ষা কৰিব লাগিব। ব্যুৰো ৰিপৰ্ট, DY 365।